Hello friends, namaskar and welcome back to my YouTube channel SJR Vlogs. আজি দেখা আছে আপোনালোকক মোৰ এটো যেহেতু হেলমেট এটা নতুন হেলমেট আপোনালোকে দেখিছে যে কেৰিমান আগতে মই এটো একজৰৰ এটা নতুন হেলমেট লৈছিলো আৰু এই হেলমেট আজি দেখা আছে আপোনালোক এই হেলমেটটো যেহেতু মোটৰব্লগিং সেটআপ কৰিব লাগিব মোটৰব্লগিং সেটআপৰ কাৰণে এই হেলমেটটো মই কেনেকৈ সেটআপ কৰিছো হেটো আপোনালোকক দেখা আছে যেহেতু এটো নতুন হেলমেট ইয়াতে এমসিল লগাইবা তেনেকুৱা কৰিব মোৰ ইচ্ছা নাই এই নতুন হেলমেটটো মই বেয়া কৰিব মন নাই যেহেতু আপোনালোকে গম পাই যে মোৰ যেটো আগৰ হেলমেট আছিল এইটো ষ্টিলৰ যেটো হেলমেট আছিল ইয়াতে মই আপোনালোকক দেখাও যে ইয়াতে ধুনিয়াকে এমসিলৰ লগত এনেকৈ ফিটিং কৰিলে অৱশ্যে ইয়াৰ ফিটিংটো ভাল হয় মানে যেটো ইয়াৰ মজবুতিটো ধুনিয়া হয় তো আপোনালোকে দেখিছে ইয়াত মই আগত এমসিলৰ লগত ইয়াতে ধুনিয়াকে চিপকাই ফেলে ইয়াতে GoPro কাৰণে ধুনিয়াকে মোটৰব্লগিং সেটআপ কৰি লৈছিল কিন্তু মোৰ যেহেতু এইটো নতুন হেলমেট একদম আৰু দামীও হয় বহুতখিনি দামো লৈছে তো এই হেলমেটটো মোৰ মানে এমসিল লগাই নষ্ট কৰিব বা নষ্ট বাৰু নহয় ঠিক হলেও মানে এমসিল লগাব মোৰ মন নাই তো তাৰ কাৰণে মই এটা ধুনিয়া বেল এডাল অৰ্ডাৰ দিছো মানে যেটো আজিকালি পাই নহয় আপোনালোকে গম পাই এইটো এনেকে বেল এডাল আনিছো আৰু ইয়াৰ আনবক্সিং ভিডিওটো আপোনালোকে চাই লওক একবাৰ আনবক্সিং মেন মালটো ওলাই গৈছে এইটো মেন মালটো এটা যে হুক দিছে লগত মেইন বস্তুটো এইটো মজা একদম হেলমেটত কেনেকে মানে এই বেলডাল ফিটিং কৰিছে আপোনালোকক গোটেইখিনি ধুনিয়াকে দেখাই আছো তেতিয়াহ'লে বৰক ফাৰ্ষ্ট মোৰ লগত আৰু চাই থাকক ভিডিওটো একদম শেষলৈকে লেটস বিগিন আপোনালোকে দেখিব পাইছে এই বেলডাল যদি মই এই হেলমেটটোত লগাও যেহেতু এই যেটো আগৰ হেলমেট আছিল ইয়াতে এমসিলৰ লগত যেটো চিপকাই দিয়া হৈছে এইটো মানে খোলাত মানে অসুবিধা হয় তো মই এই বেলডাল যদি লগাও মই হেলমেটটোত তেতিয়াহ'লে কেতিয়াবা মই খুলিও থব পাৰিম আৰু কেতিয়াবা ক'ৰবাত গ'লে ধুনিয়াকে লগাবও পাৰিম তো এতিয়াৰ পৰা মই এই বেলডালৰ লগত ধুনিয়াকে ইয়াত ফিটিং কৰি ধুনিয়াকে মোটৰব্লগিং আৰম্ভ কৰিম তো বহুত দিন হ'ল ভিডিঅ' দিয়া হোৱা নাই তেনেকে মোটৰব্লগিং কৰাও হোৱা নাই এই ধুনিয়াকে সেটআপ কৰিলো আৰু ধুনিয়াকে ইয়াৰ পিছত ভিডিঅ'বিলাক কন্টিনিউ দিবৰ কাৰণে কন্টিনিউটো নহয় বাৰু সপ্তাহত দুটা এটা বা তিনিটা হ'লেও এনেকে দিবৰ কাৰণে চেষ্টা কৰিম তেতিয়া তো এতিয়া মই এই বেলডাল ধুনিয়াকে ইয়াত লগাই আছো চাই থাকক ইয়াৰ কাৰণে আপোনালোকে পোনপ্ৰথমে এই যেটো আছে ইয়াতে এডাল খুলিব পাৰে এইটো ধুনিয়াকে খুলি ল'ব লাগিব তো ধুনিয়াকে লাহে লাহে খুলি ল'ব লাগিব খুলি উঠি এই যেটো বস্তু আছে যেহেতু এই বেলডাল এটো বান্ধিব লাগিব ন বান্ধাৰ কাৰণে যেহেতু এই বস্তুটো আছে এই বস্তুটো অসুবিধা কৰিব পাৰে তো তাৰ কাৰণে এইটো মই প্ৰথমতে খুলি লম দিব পাৰে এইটো ৰিমুভেল হয় তেনেকৈ মই এইটো খুলি দিছো এইটো খুলি দিলো এখন আকৌ লগাব লাগিব তেতিয়া মানে মোটৰব্লগিং কৰা টাইমত যেতিয়া মই ইয়াত মাইক লগাম ইফালে দি নহলে এই বস্তু যদি নলগাও তেতিয়াহ'লে এইফালে হাৱা সোমালে আৰু সাউণ্ড কোৱালিটি ঠিক নাহিব তো তাৰ কাৰণে মই এইখন আকৌ লগাব লাগিব কিন্তু এইটো লগোৱাৰো এটা চিষ্টেম আছে ইয়াতে মই এতিয়া নতুন হেলমেট কাটিব বেয়া লাগিছে কিন্তু তথাপিও মই ইয়াতে ধুনীয়াকে কাটিব লাগিব কাটি ধুনীয়াকে মিলাই পেলাই এইটো লগাব লাগিব এতিয়া এইটো ধুনীয়াকে লগাই আছো তো ফ্ৰেণ্ডছ দেখিব পালে ধুনীয়াকে এইটো বেলডাল ধুনীয়াকে লগাই দিলো এতিয়া লগাব লাগিব যেটো এইখিনি খালী হৈ আছে যেটো ইয়াত বস্তু এটা লাগি আছিল এতিয়া লগাব লাগিব এইডাল তাৰ আগতে কিন্তু এইখিনি ধুনীয়াকে কাটি ল'ব লাগিব নহলে এই যেটো বেলডাল আছে ন এইটো সোমাই নাযাব তো মই ধুনীয়াকে কাটি লওঁ তাৰ আগতে সেই মতেহে কাটিম চাই থাকক এই চাকুখনৰ লগত কাটি আছো মই গোটেইখিনি কাটি নেপেলাও তলৰ ফালে এনেকে ৰাখি দিম ধুনীয়াকে মোৰ এইটো ফিটিং হৈ গ'ল দেখিব পাইছে আপোনালোকে ইয়াতে ধুনীয়াকে কাটি দিছিলো অকমান কাটি এনেকে আকৌ আগৰ নিচিনাকে বনাই দিলো এইটো চাই লওক আপোনালোকে পুৰা মজা ফিটিং হৈছে এতিয়া ইয়াত ধুনীয়াকে GoProটো লগাই আৰু লগত এডাল যেটো খুলিছিলো এতিয়া এডালো লগাই দিলো ইয়াতে তো এতিয়া ইয়াত ধুনীয়াকে GoProটো লগাই আছো GoPro Hero 9 উইথ মিডিয়াম মোডত লগাই দিলো এনেকে মিডিয়াম মোডত লগাই দিলো GoProটো লগাবৰ কাৰণে এডাল লগাই দিলো মজাকে মাইকটো পোনপ্ৰথমে কোনফালে কেনেকে সেটআপ কৰো প্ৰথমতে মাইকটো মই সেটআপ কৰি আছো মাইকটো ধুনীয়াকে যেটো উলাই থাকিলে বাহিৰ উলাই থাকিলে বেয়া লাগে এইটো মই ভিতৰত কেনেকে লগাব পাৰি এইটো পোনপ্ৰথমে চাও আপোনালোকে দেখিব পাইছে মোৰ যেটো এই হেলমেট মানে এইবিলাক খুলি দিব পাৰে এইবিলাক আছে সাইডত এইবিলাক খুলি দিব পাৰে তো মই এটা সাইড পোনপ্ৰথমে খুলিম খুলি দিছো এই মাইকটো মই ভিতৰত সোমোৱাৰ ব্যৱস্থা কৰিম বাহিৰত আৰু তেনেকে উলাই নাথাকে দুনিয়াকে গুটেখিনি খুলো জাস্ট মোৰ যেটো কেমেৰাৰ যেটো
এডাপ্টৰত যেটো মাইক এডাপ্টৰত যেটো লাগিব জাস্ট সেইটো পিনটো ওলাই আছে এটো ধুনিয়াকে সোমাই দিম আৰু ফ্ৰেন্ডছ ধুনিয়াকে মাইকৰ সেটআপটো বাৰু হৈ গল এতিয়া মই ইয়াত লগাই আছো এতিয়া GoPro ফাইনালি মেইন সেটআপটো বাৰু হৈ গল তো মই এতিয়া মেইন GoPro টো ফিটিং কৰি লব লাগে আগতেটো দেখাইছিল এই বস্তুটো লগাই লব লাগিব এই বস্তুটো লগালেহে তেতিয়া অকমান মানে যাতে হেলমেটটো পিন্ধিয়ে হেলমেটৰ ভিতৰৰ পৰা যাতে ক্যামেৰাটো ঠিকে আছে নে নাই এংগলটো মানে ক্যামেৰাৰ ফ্ৰেমটো ঠিকে আছে নাই এটো জানিব পাৰিম নেক্সট এই বস্তুটোৰ লগত এইটো লগাই আছো এনেকে লগাই দিলো তো গাইস দেখিব পাইছে দুনিয়াকে মই অল সেটআপ কৰি দিলো আপোনালোকক বেল লগাই দুনিয়াকে মোৰ নতুন হেলমেটত দুনিয়াকে সেটআপটো দেখাই দিলো এটা মই দুনিয়াকে এইটো লগাই দিম তো ফাইনালি মোৰ নতুন হেলমেটৰ নতুন সেটআপ ফ্ৰেন্ডছ দেখিব পালে মোৰ নতুন হেলমেটৰ সেটআপ এটো আগৰ হেলমেটত এমসিলৰ লগত ফিটিং আছিল আগৰ হেলমেটত বেলেগ এটা সেটআপ আছিল তো ফাইনালি মোৰ নতুন হেলমেটৰ এটা বেল লগত মানে দুনিয়াকে এটা প্ৰফেশনাল টাইপৰ এটা মই দুনিয়াকে মোটোব্লগিং সেটআপৰ কাৰণে দুনিয়াকে হেলমেটটো ৰেডি কৰি দিলো তো ফ্ৰেন্ডছ আজি ভিডিওটো আৰু বিশেষ দীঘল নকৰো নতুন হেলমেটত নতুন সেটআপ এটা কৰি দেখুৱাবৰ কাৰণে আপোনালোক অকমান চেষ্টা কৰিতো আজি ভিডিওটো ইমানে আছিল যদি ভিডিওটো চাই ভাল পালে ভিডিওটো এটা লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনাৰ মতামত দুনিয়াকে কমেন্ট কৰি জনাই দিব তেতিয়ালে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিওত তেতিয়ালৈকে টেক কেয়াৰ জয় আই অসম বাই বাই